নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আছাম একজাম কৰ্ণলৈ স্বাগতম জনাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰ থকা যিবিলাক বি এড কলেজ আছিল সেইবিলাকৰ এডমিশ্যন ইতিমধ্যে আৰম্ভ হৈ গৈছে কিছুমানে মেড লিষ্টো পাব্লিছ কৰিছে মই যে আপোনালোকৰ বৰপেটা বি টি কলেজৰ যিখন মেইল লিষ্ট আছে সেই মেই লিষ্টখন জনাম আঠ চৌব্বিছ তাৰিখে এডমিশ্যন দিছে গতিকে আপোনালোকে চৌবিছ তাৰিখে এডমিশ্যন ল'ব লাগিব যিসকলৰ মেড লিষ্টৰ নাম আহিছে বা ৱেইটিং লিষ্টৰ নাম আহিছে আৰু কি কি নিব লাগিব সেইখিনি আপোনালোকে চাই ল'ব এইখিনি ইনষ্ট্ৰাকশ্যনখিনি দি দিছে সকলো পঢ়ি চাই ল'ব আপোনালোকে এবাৰ তাৰপিছত কি কি ডকুমেণ্টছ লৈ যাব লাগিব সকলো উল্লেখ কৰিছে গতিকে আপোনালোকে সেইখিনি লৈ যাব মেইলেছখিনি আপোনালোকৰ আনৰিজাৰ্ভ কেটেগৰীৰ প্ৰথম যিটো প্ৰথম যিজন কেণ্ডিডেট আছে তেওঁ এশ আশী এশ ঊনানব্বৈ পাইছে ৰেংক আছিল দুশ ছয় জিঅ' যি এণ্ট্ৰেন্সৰ ৰেংক আছিল সেই দুশ ছয় আৰু তেওঁৰ মাৰ্কছ পাইছিল ওৱান এইট্টি নাইন আনৰিজাৰ্ভ কেটেগৰীক কাটৰ মাৰ্ক বুলি ক'বলৈ গ'লে আপোনালোকৰ ওৱান এইট্টি নাইনৰ পৰা ধৰা হৈছে গতিকে ওৱান এইট এইট্টি নাইন হ'ব গতিকে যিসকল কেণ্ডিডেটে ইয়াৰ লিষ্টৰ নাম আহিছে তেওঁলোক যাব পাৰে ইউ আৰ কেটেগৰী থা ফৰ্টি থ্ৰী ফৰ্টি থ্ৰীজন দিছে গতিকে ফৰ্টি থ্ৰীজন যাব পাৰিব তেনেকৈ আপোনালোকক সৰহসংখ্যকে দিছে আপোনালোকৰ মেৰি লিষ্ট এখন দুখনকৈ লাই যাব যদি মায়ে যদি এডমিশ্যন নলয়গৈ তেতিয়াহ'লে আপোনালোকৰ ছেকেণ্ড মেৰি লিষ্টটো ল'ব অ' বি চি এম অ' বি চি ক্ষেত্ৰত ওৱান থাৰ্টিৰ পৰা হৈছে এছ চি কাৰণে ওৱান থাৰ্টি তাৰপৰা তেনেকৈ আহিছে তাৰপৰা আহি গ'ল এছ টি প্লেনৰ কাৰণে ওৱান টুৱেণ্টি ছিক্সৰ পৰা ওৱান টুৱেণ্টি ছিক্স পোৱাজনেও পাইছে পি ডব্লিউ ডি এইটি থ্ৰী এইট্টি ওৱান পোৱাৰও পাইছে আপোনালোকৰ ছিট গতিকে যিসকলে পাইছে এডমিশ্যন ল'ব যাব পাৰিব চৌবিছ তাৰিখে আৰু ই ডব্লিউ এচ এশ আঠাইছৰ পৰা পাইছে তাৰপৰা আহিলে ৱেষ্ট গুৱাহাটী কলেজ অফ এডুকেশ্যন ইয়াত আপোনালোকৰ কেটেগৰী ৱাইজ ভাগ কৰি দিয়া নাই আপোনালোকে চাব পাৰে আপোনাৰ নামটো আছে নাই ইয়াত ইয়াত আপোনালোকৰ জি ইউ বি এডৰ মাৰ্ক ডিগ্ৰী মাৰ্ক মাষ্টাৰ ডিগ্ৰী মাৰ্ক সেইবোৰ জইন কৰিছে গতিকে আপোনালোকে চাব পাৰে ইয়াত কিমান কিমান পাইছে আপোনাৰ নামটো কিমানত আছে আৰু আপোনালোকে এডমিশ্যন ল'ব যাব পাৰিব ইয়াত এডমিশ্যনৰ কথা উল্লেখ কৰা নাই তেনেকৈ ন'টিছ দিব হয়তো আপোনালোকে ইয়াত আপোনাৰ নাম আছেনে নাই চাব বহুত দীঘল লিষ্ট হয় ষোল্লৰ পেজ আছে গতিকে কিমান কেণ্ডিডেটে এপ্লাই কৰিছে চবৰে দি দিছে নামখিনি গতিকে আপোনালোকে চাই ল'ব আপোনালোকে যিও বি এডৰ মাৰ্কছ কিমান পাইছে বা কিমান পাইছে সেইটো সকলো উল্লেখ কৰিছে চাৰিশ ছাপন্নজন কেণ্ডিডেটে এপ্লাই কৰিছিলে গতিকে তেওঁলোকৰ নামখিনি উল্লেখ কৰিছে তাৰপিছত ডি দেও মৰণৈ বি এড কলেজ ডি দেওমৰণৈ বি এড কলেজৰ আপোনাৰ যি অনলাইন আপোনালোকৰ ফৰ্ম ইছ্যু আছে সেয়া বাইছ তাৰিখলৈকে আছে গতিকে আপোনালোকে দিব পাৰিব এতিয়াও এদিন সময় আছে ফৰ্ম ইছ্যু কৰি আপোনালোকে ছাবমিট কৰিব পাৰিব সেইদিনাই মেইলিষ্ট চৌবিছ তাৰিখে দিব আৰু আপোনালোকৰ এডমিশ্যন ফিজটো পঁচাশী হাজাৰ ট'টেল চাগৈ এইটো আপোনালোকৰ এটা বছৰ বুলি কৈ দিয়া নাই গতিকে আপোনালোকে সেই তাতো এডমিশ্যন ল'ব পাৰে এতিয়াও এটা দিন বাকী আছে তাৰপাছত আপোনালোকে বাকী কলেজবিলাকো চাব পাৰে এনেকৈ গুগলত ছাৰ্চ কৰি এইখিনি গোটেই কলেজকেইখন নাম মই দি দিছোঁ আপোনালোকে থাৰ্টি ফাইভখনমান আছে ক'ত ক'ত দিছে কিছুমানৰ অনলাইন আবেদন এতিয়াও চলি আছে বা অফলাইন চলি আছে মই চেক কৰিছিলোঁ গতিকে আপোনালোকে চাব পাৰে যিবিলাকত অনলাইন আবেদন চলি আছে বা অনলাইন চলি আছে আপোনালোকে এডমিশ্যন ল'ব পাৰে